हेलो दोस्तों अपना लोगे साई आसे मी टू एंड रिंकुस ब्लॉग बर्तमान आसो আজি কান্দুলি মারিত এটা নতুন ভিডিও লৈ আহিলু আপোনালোকৰ মাজত গাঁৱৰ ভিতৰৰ পৰিবেশত যাম এখন পূজা আছে কেনেকুৱা পূজা সকলোৱে দেখাই পায় ডাঙৰ ডাঙৰ পূজা তেনেকুৱা ঠাইত যায় আমি এটা সৰু পূজাত যাম আজি তাকে আপোনালোকক দেখাবলৈ আমি চেষ্টা কৰিম তো চাই থাকক চেনেলটো সাবস্ক্রাইব লাইক সাবস্ক্রাইব আৰু শেয়াৰ কৰিব বন্ধু সকল বর্তমান আমি সকাপাড়াত উপস্থিত হলো এতিয়া পূজাটো কিমান ভিতৰত দিয়া কোনবা দাদা বাইদ ভন্টি পালে বুদিব লাগিব তো চাও ওরা এই ঠাকুরানী আই পূজা কোনখিনিত নিধি পাৰা নাকি এই যে জানতে ঘুরিলে এই তানিঙ্গ ঘুরিলে আর এই তানিঙ্গ মিঙ্গার ঘুরিলে এই সিধা সাই মাত্র খাল বিজে দেখা পাবি ডাঙার হয়েছে না পূজা ডাঙারে প্যান্ডেল স্যান্ডেল বানিয়ে আছে এই সুযোগ রাস্তা দিয়ে দেখবি মানে দেখা পাবি রাস্তার কাপড়ে স্কুল আছে এখান সম্পূর্ণ গাঁলিয়া পুরি কি বন্ধুসকল ফাইনালি আহি পালো চকাপাড়া মেধিপাড়া যোগীপাড়াত অবস্থিত ঠাকুরানী আইৰ মন্দিৰলৈ তো দেখালে যে বৰ্তমানলৈকে কোনো যোগাৰ চলি আছে কোনো পূজা তেনেকে বৰ্তমান আৰম্ভ হোৱা নাই তো আমাৰ লগত আছে এজন প্ৰভু প্ৰভুৰ মুখৰে জানিম কেনেকুৱা কেনেকে পূজাটো হ'ল তো এইখিনিয়ে আৰু প্ৰভু এই বিষয়ে জনাব অলপ অঁ এই বিষয়ে জনাব মানে আজি বহু বছৰ আগতে পূজাখন দিয়া আছিলে আমাৰ সেইখিনি নামঘৰ সেইখিনিতে ঠাইডোখৰ আছিলে তাৰপিছত যেতিয়া নামঘৰখিনি দিয়া হ'ল কৰা হ'ল নামঘৰ কৰাৰ পাছত তেতিয়া আমাৰ সেইটো পূজা নাইকিয়া কৰি দিলোঁ তেওঁলোকে শংকুৰীয়াবিলাকে তেতিয়া মই অকলে ইয়াতে পূজা দিছিলোঁ ঠাকুৰ নিমাৰ কাৰণে মই অকলে দিয়াটো এইটো 40 বছৰে মই দিছিলোঁ পূৰা 40 বছৰ পূৰাই দিছিলোঁ মই তাৰপিছত হঠাৎ এই ঘৰটো আমি বান্ধি এই ঘৰখন বন্ধাৰ পিছতে আমাৰ ৰাইজৰ সহযোগ পালোঁ সম্পূৰ্ণ এতিয়া মেহিপাৰা ৰাইজ আৰু জগীপাৰা ৰাইজে আমি পূজাখিনি আমি স্থাপিত কৰিছোঁ আজি ভালদৰে পূজা দিয়া হ'ল আজি তিনি বছৰ হ'ল ভালদৰে পূজা দিয়া মানে 3 বছৰৰ পৰাই মানে এনেকৈ মানে অলপ ডাঙৰকৈ হয় আগতে মানে তেনেকৈ খট পূজা হৈছিল খট পূজা হৈছিল আৰু তেতিয়া কোনো সহযোগ নাছিল মই অকলে দিছিলোঁ কাৰোবাক কিবা পূজা দিব লগা হয় মই অকলে পূজা দিছিলোঁ তো বন্ধুসকল আপোনালোকে গমেই পালে বাবাৰ মুখেৰে এই পূজাখন 40 বছৰৰ পৰাই চলি আছিলে যোৱা 3টা বছৰৰ পৰাহে ভালকৈ এনেকৈ অলপমান ডাঙৰকৈ হোৱা হৈছে তো মোৰ পিছফালে দেখাই পাইছে আজি হ'ল 21 মাৰ্চ 2021 আজি ৰাতি ফাংচন হ'ব ভুগি উগি আছে অহাকালি 22 তাৰিখ অহাকালিও আছে তো এনেকুৱা গাঁৱৰ পৰিৱেশত পূজা প্ৰথমবাৰৰ কাৰণে দেখা হৈছে একদম ভিতৰুৱা পথাৰৰ মাজত ষ্টেজ বনোৱা হৈছে আৰু সিফালে আছে ইফালেও যাম আমি তো আপোনালোকে চাই থাকক বস্তুটো দেখি মোক মানে নিজে মানে হেৰি কৰিছোঁ আৰু ভাবিছোঁ আৰু ইয়াতে পাণ তামোলৰ দোকান অ' খুৰি কিহৰ দোকান হ'ব তাইখান মাছ ৰুটি মাছ মাংস আজি ৰাতিৰ পৰাই আৰম্ভ হ'ব আৰু নাই দোকান আহিব
তো দেখা বলে ইয়াতে বহিব রুটি মাছ মাংস জি খাই আপনালকে কি কব নাকি কম নিচ্ছে কম ভাল লাগিছে একদম সারি ফলে মুকলি আর এইবিলা পূজা কবলৈ গলে প্রসার তেনেকে নহয় আর গাঁওর ভিতরে একদম সরু পূজা হয় এইবিলা প্রসার করিব লাগে তেনেকে নাম যাতে থাকি যায় আগন্তক এইখানে আৰু আৰু রাতি দিনত তেনেকুৱাই আৰু রাতি চারিওফালে দোকান দোকান হয়ে যাব চারিওফালে নাচ গান হব আসল মজাটো তেতিয়াহে পাব তো বন্ধু সকল দেখাই পালে গাঁৱৰ পৰিবেশৰ পূজা তো আজি হল 21 তারিখ আজি রাতে বুগি উগি আছে অহাকালি 22 তারিখ অহাকালি সাংস্কৃতিক সন্ধিয়ার আয়োজন করেছে তো বিশেষ একো নকওঁ আৰু এটা সৰু ব্লগ হল এইটো তো আজিলৈ বাই বাই ও ৰব ৰব লাইক শেয়ার সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব।